এয়া 200 গ্ৰাম মান ব্ৰইলাৰ মাংস লৈ লৈছোঁ। আজিৰ ৰেচিপিটোত মই কেৱল নিমখ আৰু জালুকহে ব্যৱহাৰ কৰিম। এয়া জোখমতে নিমখ দি দিছোঁ আৰু 1 চামুচ এয়া মই জালুকৰ গুড়ি দি দিছোঁ। এতিয়া এইখিনি ভালদৰে সানিব লাগিব যাতে মাংসখিনিত নিমখ আৰু জালুকটো ভালকৈ সোমাই যায়। খুবমতে সানিব লাগিব এনেদৰে। আজিৰ এই ৰেচিপিটোত মই মিঠাতেল, আদা, নহৰু, পিঁয়াজ আৰু কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰোঁ। কেৱল মাত্ৰ নিমখ আৰু জালুকেৰে এই মাংসটো বনাম। এয়া কেৰাহীখন পাতি দিছোঁ। কেৰাহীখন গৰম হোৱাত শুকান কেৰাহীখনত এয়া মাংসখিনি মই দি দিছোঁ। হেতাখনেৰে ভালকৈ লৰাই দিছোঁ। এতিয়া ইয়াত ঢাকনিখন লগাই দিম আৰু গেছৰ ফ্লেমটো ল' কৰি দিম। 5 মিনিটমানৰ পাছত ঢাকনিখন দাঙি মাংসখিনি এনেকৈ লৰাই দিম। এয়া মই যদিও অকণো তেল ব্যৱহাৰ কৰা নাই, দেখিছেনে ব্ৰইলাৰ মাংসৰ পৰা কেনেকৈ তেল ওলাইছে। এনেদৰে আপোনালোকে অলপ সময় ভাজি থাকিব লাগিব, মাজে মাজে লৰাই থাকিব লাগিব। বিশ মিনিটমান সময় ভজাৰ পাছত এয়া দেখিছেনে মাংসখিনিৰ পৰা কিমান তেল ওলাইছে। এয়া মোৰ মাংসখিনি ভজা হৈ গৈছে। এতিয়া মই এইখিনি এখন থালত, এয়া মোৰ মাংস ৰেডি হৈ গ'ল। এতিয়া মাংসখিনি এনেদৰে সজাই ভাতৰ লগত পৰিৱেশন কৰিলোঁ। আপোনালোকৰ যদি ৰেচিপিটো ভাল লাগিলে তেন্তে ট্ৰাই কৰি চাব, নিশ্চয় ভাল পাব।